নমস্কাৰ লৈ আহিছো এটা ইতিবাচক খবৰ। দেশত ক্ৰমাৎ বৃদ্ধি হৈছে নাৰী নিৰ্যাতন ধৰ্ষণৰ ঘটনা আৰু ধৰ্ষণৰ বিৰুদ্ধে ব্যতিক্ৰমীৰ প্ৰতিবাদ এদল যুৱকৰ। ছবি আঁকি ধৰ্ষণৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলে একাংশ যুৱকে আৰু খানাপাৰাৰ উৰণীয়া সেতুৰ ছবি আঁকি ধৰ্ষণৰ বিৰুদ্ধে মানুহক সজাগ কৰাৰ চেষ্টা কৰে এইসকল যুৱকে। যিহেতু দেশত নিতৌ বৃদ্ধি পাইছে নাৰী নিৰ্যাতনৰ ঘটনা, বিগত কিছুদিন পূৰ্বে উত্তৰ প্ৰদেশৰ ধৰ্ষণৰ ঘটনাই কঁপাই গৈছে সমগ্ৰ দেশ আৰু তাৰ পাছতে পোহৰলৈ আহিছিল বিহাৰ আৰু চেন্নাইৰ ধৰ্ষণৰ ঘটনা। আৰু সেইদৰে 4 বছৰীয়া কন্যা শিশু তথা এগৰাকী মহিলা কিদৰে ধৰ্ষণৰ বলি হৈছিল সেই ঘটনাও পোহৰলৈ আহিছিল আৰু এইদৰে এটা নিতৌ বৃদ্ধি পাইছে নাৰী নিৰ্যাতনৰ ঘটনা আৰু এই ধৰ্ষণৰ বিৰুদ্ধে এইদৰে ব্যতিক্ৰমীভাৱে প্ৰতিবাদ সাব্যস্ত কৰিলে এদল যুৱকে আৰু ছবি আঁকি ধৰ্ষণৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত একাংশ যুৱকৰ। খানাপাৰাৰ উৰণীয়া সেতুত ছবি আঁকি ধৰ্ষণৰ বিৰুদ্ধে মানুহক সজাগ কৰাৰ চেষ্টা কৰে এইসকল যুৱকে। যিহেতু দেশত নিতৌ বৃদ্ধি পাই আহিছে ধৰ্ষণৰ ঘটনা, কিন্তু ইয়াৰ পাছতো যেন সজাগ হোৱা নাই একাংশ লোক, আৰু যাৰ বাবে মানুহক যাতে সজাগ কৰিব পাৰে তাৰ বাবে এইসকল যুৱকে গ্ৰহণ কৰিলে এই ব্যতিক্ৰমী পদক্ষেপ। আমাৰ সমাজখনক আমি বহু কথাই আমি ক'ব পাৰোঁ, কথাৰ যোগেদিয়ে হওক প্ৰতিটো মাধ্যমে আমি সমাজখনক বুজাব পাৰোঁ। আমাৰ চিন্তাধাৰাটো হৈছে ছবি যোগেদি যদি আমি এখন ৱালত প্ৰকাশ কৰিম, বহুজন মানুহে এই ছবিখন দেখিব চাব, গতিকে বহুতে বুজি পাব যে এই কিয় হৈ আছে। যিখিনি এতিয়া চলি আছে সমান্তৰালভাৱে যিখিনি বস্তুখিনি চলি আছে সেইখিনি আচলতে হ'ব নালাগে। আৰু সেইকাৰণে আমি কি কৰিছোঁ, সকলোৱে গোট খাই ছবি এনেদৰে ছবি আঁকিবলৈ আহিছোঁ। অকল মনীষা বাল্মীকিয়েই নহয়, আমাৰ অসমতে ইমানখিনি হৈ আছে, সেইখিনি আমি ছবি যোগেদি বিয়োগ কৰিছোঁ, ছবি যোগেদি আমি প্ৰতিবাদ কৰিছোঁ।